বেয়া লাগে, দুখ লাগে, ফুল বটল খাবলৈ মন আছিল এওঁৰ। কথাতে আছে ভবা কথা নহয় সিদ্ধি, বাটত আছে কণাবিধি। ভাবিছিল এওঁলোকে খাব, কিন্তু কণাবিধি হৈ আছিল এওঁলোক। সপোন যেতিয়া বাস্তৱ নহয়, আগদিনা কিনা সুৰাৰ বটল পিছদিনা হ'ল খালী, পিকনিকত খাব লগা হ'ল ভাত আঞ্জা দালি। ৰাজ্যত নৱবৰ্ষক আদৰিবলৈ সাজু ৰাজ্যবাসী, সকলো ব্যস্ত এতিয়া আত্মীয়ৰ সৈতে আনন্দ উল্লাস কৰাত। কিন্তু তাৰ মাজতে একাংশ বিচাৰ বিবেচনাশীল লোকৰ কৰ্মকাণ্ড দেখিলে হতবাক হ'ব আপুনি। আমি ক'বলৈ বিচাৰিছোঁ মহানগৰীৰ নিচেই কাষতে থকা বনভোজস্থলী বশিষ্ঠ মন্দিৰৰ প্ৰাংগণৰ কথা। বিগত বছৰবোৰৰ দৰেই এইবাৰো বহু বনভোজ খোৱা লোকৰ সমাগম ঘটিছে বশিষ্ঠ মন্দিৰৰ প্ৰাংগণত। ৰ'ব, কিন্তু এয়া কি, বনভোজ নে সুৰাৰ পাৰ্টি? পুৰুষটো বাদ দিয়ক, যুৱতীও পিছপৰা নাই সুৰাৰ পাৰ্টি কৰাত। ছোৱালী মানে এতিয়া মদ খাই আছে, নামে যদি যদি ক'বাৰ এটা অঘতে ঘটে এতিয়া কি হ'ব? আরে একটা ফুল বোতল দেখা পাইছো, ডাঙর ফুল বোতল আছে, হাফ মানে কোয়াটারকে বেশি আছে, আর কেইটা বোতল গেছি। আমি চেক করার কোনো কথা নাই ন, আপনাদেরকে শুনক, পিকনিক স্পটত মদ খাওয়াটো সরকারে বন্ধ করেছে প্রথম কথা, হয়নে? আর টিভি নাচায় নাকি? টিভি নাচায় নাকি? কোন হোস্টেলত? সরকারে বনভোজস্থলীত সুৰা নিষিদ্ধ করার পিছতো এনেদৰেই চলিছে বনভোজৰ নামত মদৰ আড্ডা। উপায়হীন হৈ বশিষ্ঠ মন্দিৰ সমিতি আৰু বশিষ্ঠ থানাৰ আই চি ৰঞ্জিত কলিতাৰ নেতৃত্বত খ্ৰীষ্টমাছৰ দিনা মন্দিৰৰ প্ৰাংগণত চলি সুৰাৰ বিৰোধী অভিযান। চাওক এই দৃশ্য। আজি বাজাৰ মদ নাখায় আৰু, এয়া চাওক মদ ক'ত লিখা আছে, পিকনিক খাব আহিলে মদ খাব লাগে বুলি। আৰু বাৰ্ডত যি কিবা মদ খাব লাগে কথা নাই, য'ত বাৰত বহি খাওক, বাৰ্ড আছে।